নমস্কাৰ মৰ্মই ষ্টুডেণ্ট সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেল আই পি এছ চেনেল আছামিছলৈ স্বাগতম জনাইছোঁ তোমালোকৰ মাজত আজি মই দুহেজাৰ ঊনৈছৰ ছ'চিয়েল ছায়েন্স অৰ্থাৎ সমাজ বিজ্ঞান অৰ্থাৎ কুৱেশ্যন পেপাৰ আনিছোঁ কাৰণ এইটো কুৱেশ্যন পেপাৰৰ পৰা তোমালোকক আজি মই কেইটামান মেট্ৰিক পৰীক্ষাৰ কাৰণে চৌবিছৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে কেইটামান এম চি ইউ টাইপ আৰু লং কুৱেশ্যন দেখুৱাই যাম যিকেইটা দুহেজাৰ চৌবিছত অহাৰ খুবেই সম্ভাৱনা আছে ছাত্ৰ ছাত্ৰীসকল সেইখিনি চোৱাৰ আগত তোমালোকৰ মাজত মই আৰু এটা কুৱেশ্যন পেপাৰ আনিছোঁ ইংলিছৰ দুহেজাৰ একৈছৰ এইটো কুৱেশ্যন পেপাৰ যদি তোমালোকৰ লাগে তেন্তে ডেছক্ৰিপশ্যনত যাবা ডেছক্ৰিপশ্যনত লিংক দি আছে তোমালোকে সেইখিনি লিংকটোত ক্লিক কৰিলে তোমালোকে চাব পাৰিবা এই দুহেজাৰ একৈছৰ কুৱেশ্যন পেপাৰটো কুৱেশ্যনখিনি চাব পাৰিবা এতিয়া তোমালোকে ইয়াৰ পৰা কমন কুৱেশ্যনকেইটা চাই লোৱা কি কি প্ৰশ্ন তোমালোকৰ ইম্পৰ্টেণ্ট আছে সেইখিনি চোৱা প্ৰথমতে এইটো ইম্পৰ্টেণ্ট আছে ঊনৈছশ ঊনত্ৰিছ চনত লাহো কংগ্ৰেছ অতিবিশন কোনে সমাপ্ত কৰিছিলে তলত কোনটো ব্ৰিটিছসকলে অসমত টিকট কৰা আৰম্ভ কৰিছিল এনে এনেধৰণৰ তোমালোকে চাবা ৰবাক প্ৰশ্নটো অলপ মানে চিঙা আছে এইফালে তোমালোকে এইখিনি চাবা হেমন্ত হেমচন্দ্ৰ বৰুৱা হেমকু প্ৰকাশ ক্ষেত্ৰত অগ্ৰণী ভূমিকা লোৱা অনুষ্ঠানটো কি আছিলে তাৰপিছত তোমালোকে চাবা হৰণবিল উৎসৱটো ক'ত পালন কৰা হৈছিল বহুত দৰকাৰী প্ৰশ্ন হয় এইখিনি আহিব পাৰে তোমালোকৰ তাৰপিছত তোমালোকৰ আহিছে তলৰ কোনবিধ সম্পত্তি কোনবিধক সম্পত্তি বুলি কোৱা হয় গোলকীয় উষ্ণতা ভিত্তি কি আছিলে এইফালে তোমালোকৰ আছে মই আৰু চাই দি আছোঁ ৰবা এইফালে দিছে তোমালোকৰ উত্তৰ আমেৰিকা আৰু দক্ষিণ আমেৰিকাৰ মাজত সীমা নিৰ্ধাৰণ কৰিছে কিহে ভাৰতৰ নতুন সংবিধান কেতিয়া বলবৎ কৰা হৈছিল বহুত দৰকাৰী তাৰপিছত তোমালোকৰ এইফালে কেইটামান লং প্ৰশ্ন আহিছে চোৱা টু মাৰ্কছৰ কাৰণে নেতাজী সুভাষ চন্দ্ৰ বসুৰ বিখ্যাত উক্তিটো কি আছিল জাতীয় ভাৰতীয় জাতীয় সেনাবাহিনীৰ মৌল শ্লোগানটো কি আছিলে এইফালে তোমালোকে এই তিনি নম্বৰ কুৱেশ্যনটো চাবা ইম্পৰ্টেণ্ট আছে এইটো চাবা এইফালে পাঁচ নম্বৰ কুৱেশ্যনটো ইম্পৰটেণ্ট আছে চাবা তলত আৰু এটা আছে তোমালোকৰ বংগ বিভাজনৰ ক্ষেত্ৰত ব্ৰিটিছৰ তিনিটা অন্তৰ্নিহিত উদ্দেশ্য কি কি আছিলে এইখিনি চাবা তাৰপিছত তোমালোকে চাবা বংগ বিভাজনৰ বিৰোধী আন্দোলন কিয় স্বদেশী আন্দোলন নাম পাইছিল চমুক আলোচনা কৰা ছাত্ৰ ছাত্ৰীসকল এতিয়া তোমালোকৰ যদি এইটো কুৱেশ্যন পেপাৰৰ কমন কুৱেশ্যন লাগে ইংলিছৰ দুহেজাৰ একৈছৰ চৌব্বিছৰ কাৰণে তেতিয়া ডেছক্ৰিপশ্যনৰ লিংক দি আছে তোমালোকে ভিডিঅ'টো চাই ল'বা যদি তোমালোকৰ লাগে তেন্তে ডেছক্ৰিপশ্যনৰ লিংক দি দিছোঁ মই তোমালোকে চাই ল'বা কি কি কাৰণত অসমত ওঠৰ সাতান্ন আঠাৱন্ন চনৰ ভিডিঅ' ব্যৰ্থ হৈছে আলোচনা কৰা এইফালে ন নম্বৰ কুৱেশ্যনটো চাবা ইম্পৰ্টেণ্ট আছে কিন্তু দেই এইকেইটা প্ৰশ্ন বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন এইকেইটা যদি তোমালোকে চাই যোৱা তেতিয়াহ'লে তোমালোকে ইয়াৰ পৰা কমা পেলাব পাৰিবা তাৰপিছত তোমালোকে শিকিবা এইখিনি চোৱা আন অসমৰ জনসাধাৰণে কিদৰে আনমান আন্দোলনত অংশগ্ৰহণ কৰিছিল আলোচনা কৰা আন্যমান্য আন্দোলনৰ ওপৰত কিন্তু প্ৰশ্ন কাটিব চাবা সম্পদ আৰু সম্পত্তিৰ মাজত পাৰ্থক্য আহিব পাৰে গোলকীয় উষ্ণাৱ বৃদ্ধিয়ে উত্তাপ বৃদ্ধিয়ে কি ধৰণৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে তাৰপিছত তোমালোকে শিকিবা পৰিস্য়া কি বায়ু কিদৰে প্ৰদূষিত হয় লিখা এইটো চাবা আৰু সম্পদ সংৰক্ষণৰ চাৰিটা পদ্ধতি আলোচনা কৰা সম্পদ সংৰক্ষণৰ ওপৰতো কিন্তু প্ৰশ্ন আহিব পাৰে এইটো নাহিলে বেলেগ ধৰণৰ আহিব কিন্তু দেই চাবা বিশ নম্বৰটো চাবা মহাদেশীয় বিস্ফাপন বা সঞ্চাৰ সূত্ৰটোৰ বিষয়ে চমুকৈ আলোচনা কৰা এইফালে এইটো চাবা তাৰপিছত অসমৰ পৃথক জনসংখ্যাৰ মানে ৰাজ্যখনৰ বুজানে সম্পদ আলোচনা কৰা এইটো চাবা তাৰপিছত তোমালোকে চাবা এইফালে চোৱা ৰাষ্ট্ৰসংঘ কেতিয়া কটন কৰা হৈছিল কিমানখন ৰাষ্ট্ৰৰ ছান ফ্ৰান্সিস্কো সৈমীয়ত ৰাষ্ট্ৰসংঘৰ স্বাক্ষ্য কৰা হৈছিল এইটো চাবা মুদ্ৰা চেক এখন মুদ্ৰানে তোমাৰ উত্তৰ সাপেক্ষে যুক্তি দিয়া আহি যাব পাৰে এইটো বহু তৰকাৰী তাৰপিছত অৰ্থনৈতিক পৰিকল্পনা কি এইটো চাবা এইখিনি চালেই হ'ল ইয়াৰ পৰা তাৰপিছত এইফালে আৰু এটা প্ৰশ্ন তোমালোকৰ বাবে বেছি ইম্পৰ্টেণ্ট আছে ইয়াৰ এইটো চালেই হ'ল এইটো চাবা মানৱ অধিকাৰ সংৰক্ষণৰ ৰাষ্ট্ৰসংগ ওলোৱা পদক্ষেপসমূহ আলোচনা কৰা আৰু এইটো চাবা ভাৰতীয় সংবিধানৰ পৰিপ্ৰেক্ষিতত পণ্ডিত নেহৰুৰ উদ্দেশ্য সম্পৰ্কে প্ৰস্তাৱকেইটা আলোচনা কৰা এইটো চাবা বহুত দৰকাৰী প্ৰশ্ন সেইখিনি আছিলে আজি দিবলগীয়া কমন প্ৰশ্নবোৰ আৰু এইটোৰ কুৱেশ্যন পেপাৰ লাগিলে ডেছক্ৰিপশ্যনত লিংক দি আছে বহুতকেইটা প্ৰশ্ন মই দহটামান দি থৈছোঁ তোমালোকে চাই ল'বা